নমস্কাৰ, গুৰু গোলামলৈকে আটাইকে স্বাগতম জনাইছোঁ। মই সঞ্জীৱ বৰুৱা, পালিকুচি মজলীয়া বিদ্যালয়ৰ সহকাৰী শিক্ষক। আজি আমাৰ ই ক্লাছত আমি আজি ষষ্ঠ শ্ৰেণীৰ বিজ্ঞান বিষয়ৰ পোহৰ, ছাঁ আৰু প্ৰতিফলনৰ বিষয়ে আলোচনা কৰিবলৈ ওলাইছোঁ। আমাৰ আজিৰ বিষয়ত প্ৰথম শব্দটোৱেই হৈছে পোহৰ। পোহৰ পোহৰ বুলি ক'লে আমাৰ প্ৰথমে মনলৈ অহা কথাটো হৈছে পোহৰত আমি বিভিন্ন ধৰণৰ বস্তুবোৰ দেখা পাওঁ। পোহৰ কৰিলেহে আমি বস্তুবোৰ দেখা পাওঁ। পোহৰৰ বিভিন্ন উৎসৰ পৰা যেতিয়া পোহৰ আহি কোনো এটা বস্তুৰ ওপৰত পৰে, সেই বস্তুটোৰ পৰা পোহৰ প্ৰতিফলিত হৈ আহি আমাৰ চকুত যেতিয়া পৰে তেতিয়াই আমি বস্তুটো দেখা পাওঁ। এতিয়া পোহৰৰ উৎসবিলাকনো কি? পোহৰৰ প্ৰাকৃতিক এটা প্ৰধান উৎস হৈছে সূৰ্য। আমাৰ সৌৰজগতৰ কেন্দ্ৰবিন্দু সূৰ্যই হৈছে আমাৰ পৃথিৱীখনৰ পোহৰৰ প্ৰধান উৎস। সূৰ্যটো এটা প্ৰাকৃতিক পোহৰৰ উৎস। সূৰ্যৰ পৰা পৃথিৱীলৈ আমাৰ যেতিয়া পোহৰ আহে, তেতিয়া পোহৰে সময় লৈ 499 ছেকেণ্ড, প্ৰায় 8 মিনিটতকৈ অলপ বেছি। এতিয়া আমি মনতে যদি ভাবোঁ যে সূৰ্যৰ পৰা পৃথিৱীৰ দূৰত্বটো যথেষ্ট বেছি, গতিকে পোহৰে কিমান বেগেৰে আহিব লাগিব, শুনিলে আচৰিত লগা কথাটো হৈছে পোহৰে প্ৰতি ছেকেণ্ডত প্ৰায় 3 লাখ কিলোমিটাৰ দূৰত্ব অতিক্ৰম কৰে। অৰ্থাৎ এতিয়ালৈকে পোহৰতকৈ বেগত গতি কৰা কোনো ধৰণৰ বস্তু আৱিষ্কাৰেই হোৱা নাই। এতিয়া পোহৰৰ উৎস বুলি কোৱাৰ লগে লগে আমি সূৰ্যৰ কথা পাতিলোঁ। সূৰ্যৰ লগে লগে আদিম কালত পোহৰৰ উৎসবিলাক সকলোবোৰ উৎসই আছিলে প্ৰাকৃতিক উৎস। মানুহে জুইৰ পৰা পোহৰ পাইছিলে, সূৰ্যৰ পৰা পোহৰ পাইছিলে। তাৰপিছত আমাৰ যুগান্তকাৰী এটা আৱিষ্কাৰ কৰিছিলে টমাছ আলভা এডিছনে 1879 চনত তেওঁ যেতিয়া বৈদ্যুতিক চাকি বা বৈদ্যুতিক বাল্ব আৱিষ্কাৰ কৰিলে, তেতিয়া পৃথিৱীখন সম্পূৰ্ণৰূপে সলনি হৈ পৰিল। আমি পোহৰৰ বিভিন্ন উৎস, তাৰপিছত কৃত্ৰিম উৎসবিলাকো আমি পাবলৈ ধৰিলোঁ। এতিয়া পোহৰৰ উৎসবিলাক যিবিলাক উৎসৰ পৰা পোহৰ আহে বা পোহৰ ওলাই, সেইবিলাকক দীপ্তিমান বস্তু বুলি কয়। সেই বস্তুবোৰ হৈছে দীপ্তিমান বস্তু যোৰ পৰা পোহৰ ওলায়। সেই দীপ্তিমান বস্তুৰ পৰা পোহৰ ওলাই যেতিয়া কোনো এটা বস্তুৰ ওপৰত পৰে, তাৰ পোহৰটো আহি তাৰ পৰা আমাৰ চকুত যেতিয়া পৰে, তেতিয়াই আমি বস্তুটো দেখা পাওঁ। এতিয়া আমি বস্তু এটা যেতিয়া দেখা পাওঁ, কিছুমান বস্তুৰ মাজেদি পোহৰ পাৰ হৈ আহে, কিছুমান বস্তুৰ মাজেদি পোহৰ পাৰ হৈ নাহে। অৰ্থাৎ আমি ৱালখনৰ পিছফালে কি আছে তাক আমি দেখা নাই, আৰু কিছুমান বস্তুৰ মাজেৰে আমি পিছফালে কি আছে তাক দেখা পাওঁ। খুব সহজভাৱে ক'বলৈ গ'লে যিবিলাক বস্তুৰ মাজেদি, এই বেৰখনৰ মাজেদি পোহৰ পাৰ হৈ অহা নাই, পোহৰ পাৰ হৈ নাহিলে ইয়াক ক'ব অস্বচ্ছ বস্তু, আৰু যিবিলাক বস্তুৰ মাজেৰে পোহৰ পাৰ হৈ যায় সেইবিলাক ক'ব স্বচ্ছ বস্তু, স্বচ্ছ বস্তু। তাৰপিছত যিবিলাকৰ মাজেদি পোহৰ পাৰ হৈ আহে, স্বচ্ছ বস্তু বুলি ক'লে আমি ক'ব পাৰোঁ যে আইনা এখন আইনাৰ মাজেদি পোহৰ পাৰ হৈ যায়। খিৰিকীৰ যিখন আইনা থাকে, খিৰিকীৰ আইনাখনৰ মাজেদি পোহৰ এটা ফালৰ পৰা আনফালে পাৰ হৈ যাব পাৰে, তাক আমি স্বচ্ছ বস্তু বুলি ক'ম। ঠিক তেনেকৈ অস্বচ্ছ বস্তু হ'ব আমাৰ যিবিলাক বস্তুৰ মাজেদি পোহৰ পাৰ হৈ নাহে, যেনেকৈ এই ৰাস্তাটো, এই বুটখন, এই ৱালখন, এইবোৰ হ'ব অস্বচ্ছ বস্তু। আৰু এটা বস্তু আছে ঈষৎ স্বচ্ছ বস্তুবোৰ হৈছে যিবিলাক বস্তুৰ মাজেৰে আংশিকভাৱে পোহৰ পাৰ হৈ যাব পাৰে। সামান্য পৰিমাণৰ পোহৰ যদি পাৰ হৈ যায় তাক আমি ঈষৎ স্বচ্ছ বুলি ক'ম। ধৰা হওক কাগজ এখনৰ মাজেৰে আমি পোহৰ পাৰ হৈ গৈছে, পিছফালে কি আছে ঠিক আমি সঠিকভাৱে ক'ব নোৱাৰোঁ, তেনেকুৱা বস্তুবিলাকক ঈষৎ স্বচ্ছ বস্তু বুলি কয়। যেনেকুৱা পাতল কাপোৰ এখনৰ মাজেদি পোহৰ পাৰ হৈ আহে আংশিকভাৱে, কিন্তু পিছফালে কি আছে আমি ঠিক দেখা নাপাওঁ, তেনেকুৱা বস্তুবিলাকক ক'ব ঈষৎ স্বচ্ছ বস্তু। এইখিনি হৈছে পোহৰৰ একেবাৰে প্ৰাথমিক কথা। তাৰপিছতে আমাৰ দ্বিতীয় বস্তুটো আহিব ছাঁ। ছাঁ পিছৰ বস্তুটো, আমাৰ পিছৰ বিষয়টো হৈছে ছাঁ। ছাঁ কি? যেতিয়া কোনো এটা বস্তুৰ পৰা পোহৰ আহি এটা অস্বচ্ছ বস্তুত পৰে, যিটো বস্তুৰ মাজেদি পোহৰ পাৰ হৈ যাব নোৱাৰে, অস্বচ্ছ বস্তুত পৰে, তেতিয়া পোহৰ অহাৰ ঠিক বিপৰীত দিশত তাৰ এটা
ছাঁৰ সৃষ্টি হয়। এইফালৰ পৰা যদি আমাৰ এটা পোহৰৰ উৎস আহে এই ৱালখনত পৰে, কোনোবা এটা টৰ্চ মাৰিলে বা বেলিৰ পোহৰ এইফালে আহে এই ৱালখনত পৰিলে ৱালখনৰ পিছফালটোত এটা ছাঁৰ সৃষ্টি হ'ব, সেইটোৱে হৈছে ছাঁ। ছাঁ সৃষ্টি হ'বলৈ অস্বচ্ছ বস্তু লাগিব, স্বচ্ছ বস্তুৰ পৰা ছাঁৰ সৃষ্টি নহয়। তেনেকুৱা ইয়াত যদি এখন আইনা থাকে, আইনাখনৰ মাজেদি পোহৰটো পাৰ হৈ যাব, তাত ছাঁৰ সৃষ্টি নহয়। ছাঁৰ সৃষ্টি হ'ব লাগিলে লাগিব অস্বচ্ছ বস্তু, যিকোনো অস্বচ্ছ বস্তু, আৰু তাৰ পিছফালে এটা যিকোনো এখন এটা পৰ্দা, পৰ্দাৰ জাতীয় এটা বস্তু লাগিব। ধৰা হ'ল আমি যদি তলৰ পৰা এটা টৰ্চ মাৰি ওপৰত এটা বস্তু ধৰোঁ, এই বস্তুটোৰ পিছফালে যদি বেৰখন নাথাকে তেতিয়াহ'লে পিছফালে হাতখনৰ ছাঁটো পিছফালে নপৰিব। ছাঁ পৰিবৰ কাৰণে এখন যিকোনো এখন মাধ্যম লাগিব, আমি যাক পৰ্দা বুলি কৈছোঁ। ছাঁ সৃষ্টি হ'ব, ছাঁ সৃষ্টি হ'ব পোহৰ অহাৰ ঠিক বিপৰীত দিশত। এইফালৰ পৰা যদি পোহৰ আহে, এতিয়া এইফালৰ পৰা পোহৰ আহিছে, এই ৰাস্তাটোৰ ছাঁটো হ'ব ঠিক পোহৰ অহাৰ বিপৰীত দিশত, পোহৰটো আহিব সৰলৰৈখিক দিশত। আমি এটা কথা সদায় মন কৰিব লাগিব যে পোহৰে সদায় সৰলৰৈখিক পথতহে গতি কৰে, পোহৰ চিধাকৈ আহে, বেকা বেকিকৈ কেতিয়াও পোহৰ নাহে। গতিকে সৰলৰৈখিক পথত অহা পোহৰ এটা তাৰ ছাঁটো সৃষ্টি হ'ব ঠিক পিছফালে, অস্বচ্ছ বস্তুটোৰ পিছফালে, আৰু ইহত স্বচ্ছ বস্তুৰ ছাঁও হ'ব সামান্য, একেবাৰে গভীৰ ছাঁ নহয়, সামান্য ছাঁ হ'ব, তাৰ মাজেৰে যিহেতু সামান্য পৰিমাণে পোহৰ পাৰ হৈ গৈছে। এতিয়া আমি প্ৰায়ে কল্পনা কৰোঁ যে আমি এইফালে থিয় হৈ আছোঁ, বেৰখনৰ পিছফালে কি হৈছে, আমি যদি চাব পৰা এনেকুৱা ব্যৱস্থা থাকিলে হয়, এই ব্যৱস্থাটো আমাৰ নাথাকে, থাকিব যদি পোহৰে কেতিয়াবা কিবা কাৰণত এই ৱালখন পাৰ হৈ যাব পৰা পোহৰৰ শক্তি থাকে, তেতিয়া ৱালখনৰ পিছফালে কি আছে আমি দেখিবলৈ পাৰিম, কাৰণ পিছফালে কি বস্তু আছে তাত পোহৰটো পৰি সেই পোহৰটো আমাৰ চকুলৈকে আহিব লাগিব, য'ত এই বেৰখনে বাধা দিছে। গতিকে আমি পোহৰ আৰু ছাঁৰ বিষয়ে পালোঁ। ছাঁ বুলি কওঁতে আৰু এটা শব্দ আমাৰ প্ৰায়ে মনলৈ আহে, প্ৰতিবিম্ব, কোনো এটা বস্তুৰ প্ৰতিবিম্ব। প্ৰতিবিম্ব আৰু ছাঁ একে নেকি? প্ৰতিবিম্ব আৰু ছাঁ কেতিয়াও একে নহয়, এটা বস্তুৰ ছাঁ বেলেগ বেলেগ ধৰণৰ হ'ব পাৰে, একেটা বস্তুৰে ছাঁ বিভিন্ন দিশৰ পৰা অহা পোহৰৰ বাবে বিভিন্ন ধৰণৰ তাৰ ছাঁ হ'ব পাৰে। যেনেকৈ এই ৰাস্তাটোত যদি এইফালৰ পৰা পোহৰ আহে তেতিয়াহ'লে তাৰ ছাঁটো হ'ব ঠিক এনেধৰণৰ এটা ছাঁ পাম, কিন্তু যদি আমি ৰাস্তাটো এনেকৈ ধৰোঁ, এনেকৈ ধৰিলে এইফালৰ পৰা পোহৰটো পৰিলে তাৰ ছাঁটো হ'ব ঠিক এনেকুৱা, বা অন্য এটা দিশৰ পৰা যদি পোহৰ আহে তাৰ ছাঁটো বেলেগ ধৰণৰো হ'ব পাৰে, বা এনেকুৱা ধৰণৰ ছাঁ এটাৰো সৃষ্টি হ'ব পাৰে। গতিকে একেটা বস্তু ছাঁটো চাই আমি ঠিক সঠিককৈ ক'ব নোৱাৰোঁ যে সেইটো কি বস্তু, ছাঁটোৱে বিভিন্ন দিশৰ পৰা অহা পোহৰৰ বাবে ছাঁ বেলেগ বেলেগ ধৰণৰ হ'ব পাৰে। তাৰপিছতে প্ৰতিবিম্ব, প্ৰতিবিম্ব আৰু ছাঁ একে নহয়। আমি মুখ চোৱা আইনাখনত যেতিয়া আমি নিজৰ মুখখন চাওঁ, পিছফালে অন্য এজন মানুহ থিয় হৈ থকা যেন লাগে, পিছফালে সেই অন্য এজন মানুহ নিজৰ প্ৰতিকৃতিটো যি পিছফালে দেখা পাওঁ সেইটো হৈছে প্ৰতিবিম্ব, সেইটো কিন্তু আমাৰ ছাঁ নহয়। আমাৰ এটা দিশৰ পৰা অহা পোহৰে, এই দিশৰ পৰা পোহৰ আহিছে, এইফালে মোৰ ছাঁটো পৰিছে, এইটোহে মোৰ ছাঁ, এইটো মোৰ কিন্তু প্ৰতিবিম্ব নহয়। এতিয়া আমি পোহৰৰ প্ৰতিফলনৰ সম্পৰ্কে অকণমান কথা আলোচনা কৰোঁ। পোহৰৰ প্ৰতিফলন, পোহৰৰ প্ৰতিফলন, পোহৰৰ প্ৰতিফলন আচলতে কি? পোহৰৰ প্ৰতিফলন আমি সকলো ঠাইতেই দেখা পাওঁ। আমি যিকোনো বস্তু যেতিয়া দেখা পাওঁ, চকুৰে আমি যিবোৰ বস্তু দেখা পাওঁ, এই আটাইবোৰেই পোহৰৰ প্ৰতিফলনৰেই ফল। পোহৰৰ উৎসৰ পৰা যেতিয়া কোনো এটা পোহৰ আহি বস্তুটোত পৰে, তাৰ পৰা পোহৰটো প্ৰতিফলিত হৈ আহি আমাৰ চকুত পৰে, তেতিয়াই আমি বস্তুটো দেখা পাওঁ। গতিকে আমি যিমানবোৰ বস্তু দেখি আছোঁ গোটেইবোৰ হৈছে পোহৰৰ প্ৰতিফলনৰেই ফল। ইয়াৰ এটা বস্তু আছে, এই বস্তুটোত ধৰক কিবা এটা ফলেই আছে, এইটো ইয়াত পোহৰৰ উৎসৰ পৰা এটা পোহৰ পৰিছে, সেই পোহৰটো ইয়াত প্ৰতিফলিত হৈ আহি আকৌ আমাৰ চকুত পৰিছে। তেতিয়া আমাৰ চকুত যেতিয়া এই পোহৰটো আহি পৰিব তেতিয়া আমি এই ফলটো দেখা পাম, অৰ্থাৎ ইয়াত এটা পোহৰ প্ৰতিফলিত হৈছে, সেই প্ৰতিফলিত পোহৰটো আহি আমাৰ চকুত পৰিছে, গতিকে আমি ফলটো দেখা পাইছোঁ। ঠিক তেনেকৈ যিকোনো বস্তু, কিছুমান বস্তুৱে পোহৰ বেছিকৈ প্ৰতিফলিত কৰে, কিছুমান বস্তুৱে পোহৰ কমকৈ প্ৰতিফলিত কৰে। যেনেকুৱা দাপোনবিলাকে, আমি মুখ চোৱা দাপোনখনে বেছিকৈ পোহৰ প্ৰতিফলিত কৰে, আৰু পোহৰ প্ৰতিফলনৰ ফলত দাপোনখনৰ পিছফালে আমাৰ প্ৰতিবিম্বৰ সৃষ্টি হয়। আমি আমাৰ প্ৰতিকৃতিটো দাপোনখনৰ পিছফালে যি দেখা পাওঁ সেইটো আমাৰ প্ৰতিবিম্ব। ঠিক তেনেকৈ আমি দেখা যি এখন ষ্টীলৰ কাঁহী বা এখন চামুচ এনেধৰণৰ বস্তুবিলাকতো পোহৰ পৰি যেতিয়া জিলিকি থাকে,
সেই পোহৰটো আহি আমাৰ চকুত পৰে। জিলিকি থকা মানে সি পোহৰটো বেছিকৈ প্ৰতিফলিত কৰিছে, যাৰ ফলত সেই জিলিকনিটো আহি আমাৰ চকুত পৰিছে, সেইটোৱে হ'ব পোহৰৰ প্ৰতিফলন। ঠিক তেনেকৈ দাপোন এখনে, এখন দাপোন যদি ইয়াতে থাকে, আমি মুখ চোৱা দাপোন এখন, তাত যদি সূৰ্যৰ পোহৰটো, এইটো যদি আমি ধৰি ল'লোঁ এইটো সূৰ্য, সূৰ্যৰ পোহৰটো গৈ দাপোনখনত যেতিয়া পৰে, এই দাপোনখনৰ পৰা এটা পোহৰ প্ৰতিফলিত হৈ আহি অন্য, ইয়াত যদি এখন বেৰ থাকে, এই বেৰখনত আমি এটা প্ৰতিফলিত পোহৰ দেখা পাওঁ। এই দাপোনখনে এনেকৈ পোহৰ প্ৰতিফলিত কৰে। আমি পোহৰ, ছাঁ আৰু প্ৰতিফলনৰ বিষয়ে আলোচনা কৰিলোঁ পাঠটোত। অতি কম সময়ৰ ভিতৰত গোটেইখিনি কথা আমি যিমান পাৰি আলোচনা কৰিছোঁ। এতিয়া আমি কেইটামান গৃহ কাৰ্য দিছোঁ ইয়াতে। গৃহ কাৰ্যখিনি এবাৰ চাওঁ আমি। স্বচ্ছ, ঈষৎ স্বচ্ছ আৰু অস্বচ্ছ বস্তুৰ এখন তালিকা প্ৰস্তুত কৰা। আমি এখন তালিকা কৰিম, তাত স্বচ্ছ বস্তু এফালে, ঈষৎ স্বচ্ছ বস্তু এফালে আৰু অস্বচ্ছ বস্তুবিলাক এফালে, আমি যিমানবোৰ মনলৈ আহে সেই নামবিলাক তালিকাখনত লিখিম। তেনেকৈ স্বচ্ছ বস্তু বুলি কওঁতে আমি পৰিষ্কাৰ পানী লিখিব পাৰোঁ, আইনা লিখিব পাৰোঁ, ঠিক তেনেকৈ ঈষৎ স্বচ্ছ বস্তু আমি কাগজ লিখিব পাৰোঁ, অস্বচ্ছ বস্তুৰ কথা আমি বিভিন্ন লিখিব পাৰোঁ, কিতাপ লিখিব পাৰোঁ, আলমাৰি লিখিব পাৰোঁ, বিভিন্ন কথা সেই তালিকাখনত আমি বস্তুবিলাকৰ নাম লিখিম। তাৰপিছত ছাঁ কেনেদৰে সৃষ্টি হয়, আমি ছাঁৰ কথা ইতিমধ্যে আলোচনা কৰিছোঁৱেই। কোনো বস্তুৰ পৰা যেতিয়া কোনো পোহৰ আহে, অস্বচ্ছ বস্তু পোহৰে বাধা যেতিয়া পায়, তাতে ছাঁৰ সৃষ্টি হয়, সেই কথাখিনি আমি বুজাই ধুনীয়াকৈ লিখিম। তাৰপিছত পোহৰৰ প্ৰতিফলন বুলি ক'লে কি বুজায়, এই কথাখিনিৰ প্ৰতিফলনৰ কথাখিনিও আমি আলোচনা কৰিলোঁ। যেতিয়া পোহৰৰ উৎসৰ পৰা পোহৰ আহি কোনো এটা বস্তুত পৰি আকৌ পোহৰৰ ৰশ্মিটো ঘূৰি যায়, উভতি যায়, এটা নিৰ্দিষ্ট দিশত উভতি যাব, সেই কথাটোকে পোহৰৰ প্ৰতিফলন বোলে। সেই কথাখিনি আমি গৃহ কাৰ্যখিনি দেখিম। তাৰপিছতে আমি দুটা প্ৰকল্প লৈছোঁ, এটা পিনহোল কেমেৰা প্ৰস্তুত কৰা। আমি সময়ৰ নাটনিৰ কাৰণে পিনহোল কেমেৰাৰ কথাটো আলোচনা কৰা হোৱা নাই, কিন্তু তথাপিতো আমাৰ পাঠ্যপুথিত খুব ধুনীয়াকৈ আছে। তোমালোকে খুব আনন্দ পাবা পিনহোল কেমেৰা এটা বনাই তাৰ মাজেৰে যেতিয়া বস্তুবোৰ চাবা, পাঠ্যপুথিত ধুনীয়াকৈ দিয়াই আছে। আমি পিনহোল কেমেৰা এটা প্ৰকল্প হিচাপে প্ৰস্তুত কৰিম। তাৰপিছত আমি এটা খুব ইণ্টাৰেষ্টিং বিষয় লৈছোঁ, একেটা বস্তুৰে বিভিন্ন দিশৰ পৰা পোহৰ পেলাই ছাঁসমূহ আঁকিবলৈ চেষ্টা কৰা। যিকোনো এটা বস্তুত আমি বিভিন্ন দিশৰ পৰা পোহৰৰ উৎসটো আহিবলৈ দিম, দি একেটা বস্তুৱেনো কি বেলেগ বেলেগ ধৰণৰ ছাঁ দিব পাৰে, সেই ধৰণৰ আমি এটা ধুনীয়া প্ৰকল্প এটা বনাবলৈ চেষ্টা কৰিম। আশা কৰোঁ আটাইয়ে খুব ধুনীয়াকৈ কামখিনি কৰিব আৰু পাঠটো নিশ্চয় উপভোগ কৰিছে। ধন্যবাদ।